Bohong. কম সরকার অনুষ্ঠিত জনজাতি উন্নয়ন প্রকল্পৰ পঞ্চায়তৰ দ্বাৰা যোগান ধৰা ধান ধোৱা সঁজুলি বিতৰণৰ বাবে আজি এই সভাখন মাননীয় ডিপুটি শ্ৰী গোবিন্দ চন্দ্ৰ বসুমতাৰী ডাঙৰীয়াৰ নিৰ্দেশমৰ্মে আহ্বান কৰা হৈছে আৰু আজিৰ সভাত আঠজনক বিতৰণ কৰা হ'ব বাকীসকলক কাৰ্যালয়ৰ ধাৰা আজি ইয়াত আই টি ডি পি ডিপাৰ্টমেণ্টৰ জৰিয়তে খেতিয়কসকলক ধান ৰোৱা মেচিন বিতৰণ কৰা হৈছে আৰু এইকে আমাৰ বি টি আৰ জি ইউ পিপল চৰকাৰ তেওঁলোকে চৰকাৰটোৱে এটা বিশেষ খেতিয়কসকলৰ মাজত এটা আধুনিকীকৰণৰ ব্যৱস্থাৰ কথা চিন্তা কৰা হৈছে আৰু তাৰে এটা অংশ হিচাপে আজি ওদালগুৰিৰ খেতিয়কসকলক আমি ধান ৰোৱা মেচিন বিতৰণ কৰিছোঁ আজি চিম্বলিকভাৱে প্ৰত্যেকেই হিচাপে পাঁচজনক দিয়া হৈছে আৰু অহা দিনলৈকে আমাৰ অধিক দিন অকল ধান ৰোৱা মেচিনে নহয় আমি ধান চপোৱা তাৰপিছত ট্ৰেক্টৰ তেনেকুৱা প্ৰতিটো বি চি ডি চি আণ্ডাৰত চাৰিখন পাঁচখনকৈ ৰখাৰ ব্যৱস্থাখিনি আমি সিদ্ধান্ত লৈছোঁ যাতে আমাৰ খেতিয়কসকলে যিসকলে নিজে ট্ৰেক্টৰ কিনিব নোৱাৰে তেওঁলোকে ট্ৰেক্টৰ সেইখিনি সস্তা দামত ভাড়াত ল'ব পাৰিব ধান কটা মেচিনৰ সস্তাত ভাড়াত ব্যৱহাৰ কৰিব পাৰে তেনেকুৱা ব্যৱস্থা আমি কৰিম আৰু ইয়াৰ জৰিয়তে আমি খেতিয়কসকলৰ মাজত এটা কৃষি কাৰ্যৰ এটা বিপ্লৱ অনাৰ কথা আমি সিদ্ধান্ত লৈছোঁ আৰু খেতি বাতিৰ ক্ষেত্ৰত আমি আধুনিকীকৰণ লগতে যান্ত্ৰিকীকৰণ কৰাৰ ব্যৱস্থা আমি কৰিম যাতে আমাৰ ৰাইজে অতি সোনকালে খেতি বাতি কাম কৰিব পাৰে আৰু উৎপাদন অধিক কৰিব পাৰে এই ব্যৱস্থাৰে আজি এটা অংশ হিচাপে খেতিয়কসকলে আমি ধান লৈছোঁ Thank you.